ক্লাছ নাইনৰ পৰা লৈ টুৱেলভৰলৈকে এই সময়খিনি কিন্তু আপুনি সন্তানৰ লগত এটেচ হৈ থাকিব পাৰিব লাগিব খুব টেকফুল্লি খুব বুদ্ধিমানভাৱে সিহঁত কলৈ যাব বিচাৰিছে চাপ'জ সিহঁতৰ এতিয়া এইটো হৰমনিকেল চেঞ্জ এইটো সময়ত সিহঁতে সিহঁতৰ যিবিলাক ভিতৰি সংস্কাৰ আছিলে আত্মাই লৈ অহা সব ফল্ডাৰ এতিয়া অন হৈ যাব আচৰিত লাগিব যিটো আজ্ঞাকাৰী আছিল আচৰিত যিটো মেইন ফুলডাৰ খোল খাব দেই সেইবাবে সন্তান যলৈকে যাব বিচাৰে আপুনি যদি কৰ্ম কৰি থাকে পিতৃ মাতৃ যদি কৰ্মৰত তেন্তে কব হব চানডে আমি যাম অমুকলৈ যাম তমুকলৈ যাম ঠিক আছে ক'ৰবালৈ যাব বিচাৰিছোঁ কোন বন্ধুৰ লগত কোন বান্ধৱীৰ লগত যাব তেওঁলোকৰ পিতা মাতা তেওঁলোকৰ পেৰেণ্টছৰ লগত আপুনি অকণমান কথা পাতিব যে এনেকৈ যাব বুলি বিচাৰে গম পাইছোঁ এওঁলোক আপুনি গম পায়নে অঁ যদি পায় ঠিক আছে কলৈ যাব কি কথা সেইটো খুব ভালকৈ প্লেন কৰি আপুনি জানিব লাগিব কলৈ গৈছে কাৰ লগত গৈছে কি কৰিবলৈ গৈছে পঠাব লাগিব সিহঁতক বন্ধু বান্ধৱৰ লগত সিহঁতে এতিয়া সময় অকণমান কটাব বিচাৰে কোনো ডাঙৰ কথা নহয় ভেনুটো আপুনি ঠিক কৰি দিয়ক সেইটো অকণ বুদ্ধিমান হিচাপে কৰিব যে তোমালোক যাবা আচ্ছা ক'ত যাবা বাৰু বোলে আমি মুভি চাম কি মুভি চাবা মুভিখন অকণমান ভেৰিফাই কৰক কেনেকুৱা মুভি অঁ ঠিক আছে এইখন মুভি চাব পৰা যদি চোৱা গৈ যোৱা অমুক হললৈ যাবা কিন্তু টিকেটটো লাগিলে আপুনি বুক কৰি দিয়ক অনলাইনত দেই নেক্সট কলৈ যাবা বোলে বজাৰলৈ যাম চেণ্টাৰলৈ যাম ক'ৰবাত মললৈ যাম ঠিক আছে কোনটো মললৈ যাবা অঁ অমুক মল ঠিক আছে যোৱা কিন্তু তোমালোকে ইমান সময়ত ঘূৰি আহিবা কিন্তু মলত গৈ মোক ফটো দিবা তোমালোকৰ ফ্ৰেণ্ডৰ সৈতে কি কি খালা কি কি কৰিলা মোক কিন্তু ফটো দিবা ভেৰি ফ্ৰেণ্ডলি অকণো যেন সন্দেহ সিহঁতে সিহঁতৰ মনত যেন সন্দেহ ভাৱটো ক্ৰিয়েট নহয় আপোনাক লৈ পেলাই চাবচোন যি পিতৃ মাতৃক বেছি সন্দেহবাদী বেছি খিংখিঙে তেওঁলোকৰ ল'ৰা ছোৱালীৰ পৰা কেতিয়াও সুখ তেওঁলোকে নাপাব সেইবাবে সদায় কওঁ পিতৃ মাতৃক কাউঞ্চিলিঙৰ বহুত বেছি প্ৰয়োজন এতিয়া প্ৰত্যেকগৰাকী পিতৃক নহ'লেও কিন্তু মাতৃক প্ৰয়োজনেই প্ৰয়োজনীয় দেই এটাই কাউঞ্চিলিঙৰ পৃথিৱীত আছে ৰাজযোগ মেডিটেশ্যন প্ৰজাপিতা ঈশ্বৰীয় ব্ৰহ্মকুমাৰী বিশ্ববিদ্যালয়লৈ গৈ আপুনি ৰাজযোগৰ প্ৰশিক্ষণটো অকণমান একেৰাহে তিনিমাহমান যদি আপুনি লৈ লয় আপোনাৰ এই সমস্ত জঞ্জালৰ পৰা আপুনি মুক্ত হৈ যাব কিন্তু যাব লাগিব জীৱনৰ ইমান সময় আপোনালোকে নষ্ট কৰে ওত যায় ত'ত যায় ওত গছেপিং ত'ত গেপিং অ'ত ফোনত কথা পাতোঁ ৰাজযোগ মেডিটেশ্যন কৰিবলৈ চেণ্টাৰলৈনো কিয় যাব নোৱাৰে যাব পাৰে শিকি লওক শিকি ঘৰতে প্ৰেক্টিচ কৰক এইখন বিশ্ববিদ্যালয় ইয়াত গৈ পেলাই একো ত্যাগ কৰিব নালাগে একো ঘৰ সংসাৰ ত্যাগ কৰিব নালাগে আমি একো ঘৰ সংসাৰ ত্যাগ কৰি পেলাই ক'তো সন্য়াসী হোৱা নাই দেই আপোনালোকৰ ভালৰ কাৰণে কৈছোঁ এইখিনি কৰক আৰু সন্তানৰ প্ৰতিটো কথা প্ৰতি আপোনাক মই সেইবুলি চি বি আই কৰিব পৰা নাই সেইবুলি মই আপোনাক সেই পুলিচৰ কামটো কৰিব দিয়া নাই সিহঁতে ক'ত গৈছে কি কৰিছে সেইবিলাক কৰিব দিয়া নাই আলোচনা যে তুমি কলৈ যাবা অমুকলৈ যাম ঠিক আছে কোন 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 যাব তোমাৰ লগত অমুক ঠিক আছে তেওঁলোকৰ পেৰেণ্টছক ফোনটো লগাই দিয়াচোন ঠিক আছে যোৱা ক'ৰবাত ৰাতি থাকিম মা মই আজি অমুক বন্ধুৰ ঘৰত ৰাতি থাকিম ঠিক আছে তেওঁলোকৰ দেউতাকৰ বা মাকৰ ফোনটো মোক লগাই দিয়াচোন কথা পাতিলে হ'ব ঠিক আছে মানা নকৰিব মানা কৰক এনেকুৱাত সুধি মানা কৰক যে কি মুভি চাবা অঁ সেইখন যদি চোৱাৰ যোগ্য নহয় নহয় তোমালোকে এইখন চোৱা ইটো হলত চেক কৰক সিটো হলত চেক কৰক এইখিনি সময়ত কিন্তু সন্তানৰ কিন্তু হিড এন ফল্ডাৰ খোল খাবই দেই গতিকে আপুনি এলাৰ্ট হৈ যাওক ইমান সংগ দিয়ক ইমান সংগ দিয়ক য'তেই যাব লৈ ফুৰক কিন্তু এটা কথা এইখিনি সময়ত আপোনাৰ চইচ আৰু সিহঁতৰ একেবাৰে পাৰ্থক্য আহিব সেইবাবে এটা কাম কৰিব সিহঁতৰ চইচ মতে আপুনি জীৱলৈ চেষ্টা কৰকচোন ইমান দিনটো নিজৰ চইচত জিলে আৰু কিমান জীৱ আৰু হয়নে সিহঁতৰ চইচত জীয়াই থাকক সিহঁতে যিটো বস্তু ভাল পায় এদিন বাৰু সপ্তাহত আপুনি বাহিৰত খোৱালেই লগত লৈ যাব নিক খুৱাব খোৱা সন্মুখত বহি থাকিব আপোনাৰ খাবলৈ মন নাই নাখালেই হ'ল সেই বুলি অমুক বেয়া তমুক বেয়া সিটোহে কৈ নাথাকিব দেই কৈ নাথাকিব তাৰমানে আপুনি এটা কথা মানেনে যে সন্তানক বেছি যদি নকৰিবি নাখাবি নাযাবি নুচুবি ইত্যাদিবিলাক কৈ থাকো নহয় বাঢ়ি যাব বাঢ়ি যাব নকৰিব কি ভাল পায় সিহঁতে প্ৰত্যেকটো সিহঁতৰ চইচৰ ওপৰত আপোনাৰ ৰেচপেক্ট থাকিব লাগিব সন্মান থাকিব লাগিব আৰু ক্লাছ নাইনৰ পৰা লৈ টুৱেলভৰলৈকে এই সন্তানখনিক কিন্তু আপুনি সাংঘাতিক আত্মসন্মানবোধ বহুত বেছি হয় আপুনি কিন্তু সিহঁতক সন্মান দিব লাগিব প্ৰতিটো চইচক আপুনি সন্মান দিয়ক খুব মৰমৰে আৰু কওক ঠিক আছে এইটো তোমাৰ চইচ কাপোৰ পিন্ধা জোতা যি বস্তু আপুনি চাই দিয়ক অনলাইন শ্বপিং কৰি দিয়ক যে তুমি এপ টু কাৰ্ড কৰি থোৱা মই চাম দিয়া কেনেকুৱা বজাৰলৈ লৈ গ'ল মাজনী বা বাবা এইটো পিন্ধাই এইটো ভাল দিয়া সমসাময়িক এটা কৰি দিব কিন্তু এৰি নিদিব লগত অকলে কেতিয়াও অকল সৰে নিদিব দেই এইখিনি কৰকচোন দায়িত্ব দিয়ক আপুনি ভয় খাব নালাগে মোৰ এ টি এমৰ পাছৱৰ্ড মানে এ টি এমৰ যদি পিন নাম্বাৰ কৰি দিওঁ ই গৈ পেলাই মনে মনে পইচা উলিয়াবগৈ এই যে সন্দেহটো এই যে সন্তানৰ ওপৰত যে আমি সন্দেহ বাদ দি যে আৰম্ভ হৈ গলো সিয়ে গোটেই সন্তানক আজি শেষ কৰি পেলাইছে একো নহয় চব জনাই থৈ দিয়ক বাবা মাজনী তুমি মোৰ ডাঙৰ ডাঙৰ ল'ৰা এইটো মোৰ হৈছে এ টি এমৰ পিনক'ড এইটো হৈছে মোৰ অমুক চব আপুনি কৈ থকচোন সন্তান হয় দেৱতুল্য হয় আপোনাক বিশ্বাসঘাতক কেতিয়াও নকৰে কিন্তু আপুনি যদি সিহঁতক সন্দেহৰ দৃশ্য চাবলৈ আৰম্ভ কৰে আপুনি কিন্তু ধ্বংস হৈ যাব পাৰে আৰু আতিপুৱাই শুই উঠি এটা সংকল্প সদায় লব মোৰ সন্তান মোৰ বাবে শ্ৰেষ্ঠ প্ৰপাৰ্টি পৃথিৱীত একো প্ৰপাৰ্টি মোক নালাগে মোৰ সন্তান মোৰ কাৰণে শ্ৰেষ্ঠ প্ৰপাৰ্টি দেই ঘৰত থাকক সন্তানক বহুত মৰম দিয়ক বহুত মৰম প্ৰতিটো কথা মৰমেৰে কওক শুই উঠি সিহঁতক হাক কৰক মৰম দিয়ক সাৱটি ধৰক তুমি মোৰ শ্ৰেষ্ঠ সন্তান তুমি মোৰ বহুত ভাল সন্তান তুমি ঈশ্বৰ পদত্ত গুণৰে সমৃদ্ধ সন্তান আৰু যিসকলৰ সন্তান লগত নাই বাহিৰত আছে ৰাতিপুৱা শুই উঠি বহুত আশীৰ্বাদ দিয়ক বহুত আশীৰ্বাদ দিয়ক মৰমৰে পালনা কৰক সন্তানক নিজৰ ছেদৰ দৰে ৰাখক চব এৰি দিয়ক এতিয়া কেৱল সন্তান ঘৰ সন্তান কৰ্ম এইকেইটাৰ ওপৰতে আপোনাৰ মনোনিৱেশ আনক খাদ্য বনালে সদায় ভাইব্ৰেশ্যন শুদ্ধ সংকল্প দি বনাওক সন্তানক অকণমান ঈশ্বৰমুখী কৰক যে সন্ধিয়া ঘৰত প্ৰাৰ্থনা কৰাটো অকণমান নিয়মানুবৰ্তিত আনক যোন যি ধৰ্মত আছে সন্তানক নামাজ পঢ়োৱা সন্তানক কীৰ্তন পঢ়োৱা গীতা পঢ়োৱা কুৰাণ বাইবেল গুৰুগ্ৰন্থ যি যোন যোৱা ধৰ্মত আছে অকণমান ঈশ্বৰমুখী কৰি ৰাখক অকণমান ঈশ্বৰমুখী কৰি ৰাখক পাকে প্ৰকাণ্ডে টানি আজৰি নহয় যে তই বহিবই লাগিব তই পূজা কৰিব ন সেই সময় টানি আজৰি নাথাকিব যিমান টানিব আজৰিব সিমান পলাব মৰমৰে বাবা আহাচোন এইখিনিতে বহা মাজনী আৰু এটা কথা সতৰ্ক হ'ব মানুহৰ আগত যেন সিহঁতক ব্যৱহাৰ কৰোঁতে খুব বেছি আপুনি এলাৰ্ট থাকে অতি স্নেহী বহুত সন্ সন্মানৰে মাতিব দেই সন্মানৰে মাতিব এইখিনি কৰক আপোনাৰ সন্তান নাম্বাৰ ওৱান সন্তান হিচাপে পৃথিৱীত জাকত জিলিকা হৈ থাকিব আপোনাৰ গৰিমা বহাব চুবুৰীৰ গৰিমা বহাব ৰাজ্যৰ গৰিমা বহাব আৰু এই দেশক বিশ্ব গুৰু কৰাৰ পথত আপোনাৰ সন্তানেই প্ৰথম স্থান দখল কৰিব এই পাঁচটা কৰ্ম আপুনি আজিৰে পৰা আৰম্ভ কৰকচোন কৰিবলৈ দেই আৰু এইসকলে কৰিব যিসকলৰ হাতৰ পৰা ইতিমধ্যে সন্তান ওলাই গৈছে বিপথে সেইসকলেতো সেইসকলৰ ঘৰখনৰ পিতৃ মাতৃ কিন্তু মেডিটেশ্যন কৰিবই লাগিব মেডিটেশ্যনৰ দ্বাৰা আপোনাৰ শুদ্ধ ভাইব্ৰেশ্যন বা এনাৰ্জীৰ সৃষ্টি হ'ব আৰু তাৰ পৰাহে আপুনি আপোনাক সন্তানক সেই বেয়া সংস্কাৰ বেয়া সংগ আৰু বেয়া বস্তুৰ পৰা আপুনি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব কিন্তু তাৰ বাবে পিতৃ মাতৃয়ে কৰিব লাগিব দেই তাৰমানে সন্তানৰ যিবিলাক বিকৰ্ম সন্তানে কৰা যিবিলাক বেয়া কৰ্ম সেইবিলাকৰ যি সমাধান সেয়া পিতৃ মাতৃৰ হাততহে আছে সেয়া চিধাই সন্তানৰ হৈ কৰিলে কেতিয়াও আপুনি সুফল নাপাব গতিকে প্ৰত্যেকগৰাকী পিতৃ বা মাতৃয়ে অনুভৱ কৰিব যে ৰাতিপুৱা আপুনি শুই উঠি সন্তানৰ প্ৰতি কি ধট লৈছে সেইটোৰ প্ৰতি আপুনি খুব সতৰ্ক হ'ব বহু পিতৃ মাতৃয়ে শুই উঠিয়ে কি ভাবে যে আজিবা ই কি কৰে আজি বা মোৰ দিনটো কেনেকুৱা যায় ই বা কেনেকুৱা ধৰণৰ নতুন নাটক দেখুৱায় ইত্যাদি ইত্যাদি গতিকে যিসকল ইতিমধ্যে আপোনাৰ হাতৰ পৰা ওলাই গৈছে সন্তান সেই ওলাই যোৱা সন্তানসকলৰ পিতৃ মাতৃয়ে অনতিপলমে গৈ ৰাজযুগৰ প্ৰশিক্ষণ লওক আপোনালোকৰ শুদ্ধ আশীৰ্বাদ শুদ্ধ প্ৰকম্পনৰ দ্বাৰা সন্তান সু পঠে আহিবলৈ বাধ্য হৈ যাব কিন্তু তাৰ বাবে আপোনালোকে প্ৰথমতে নিজে দুজনক আপোনালোক দুজন প্ৰথমতে আধ্যাত্মিকতাৰে পুষ্টি হ'বই লাগিব তাৰ কোনো শ্বৰ্টকাট নাই এই পৃথিৱীত এনেকুৱা কোনো মাৰ্গ নাই যি সন্তান বিপথে গুচি গৈছে কিবা যাদুমন্ত্ৰ কৰিছোঁ কিবা কৈছোঁ হাজাৰ সংকল্প লওক যদি সেই সংকল্প আপোনাৰ শুদ্ধ ভাইব্ৰেশ্যন শুভকামনা শুভাৱনাৰে নোলায় আপুনি যদি এটা নিয়ম বুলি মানি থাকে তেতিয়াহ'লেতো আপুনি জীৱন কেতিয়াও সফল নহ'ব সেইবাবে সন্তান পিছত প্ৰথমতে আপুনি নিজে নিজক চিকিৎসা কৰিব লাগিব আমি আমাৰ বুনিয়াদটোত আমি বহু বস্তু ভুল কৰি পেলাওঁ সেইবাবে মই এইখিনি মহামন্ত্ৰ কাৰ বাবে দিছোঁ যিসকলৰ সন্তান এতিয়াও আপোনাৰ হাতৰ মুঠিত আছে যিসকলে এতিয়াও বিপথে পৰিচালিত হোৱা নাই যিসকল এতিয়াও আপোনাৰ লগত আছে এতিয়া আপোনাৰ কণ্ট্ৰ'লত আছে বেয়া সংগ বেয়া সংস্কাৰৰ এতিয়ালৈকে তেওঁলোক বলি হোৱা নাই সেইসকল পিতৃ মাতৃৰ বাবে মই এই কৰণীয় পাঁচটা কাম দিছোঁ কৰক হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰেণ্টেড কিন্তু এটা কথা মই এইখিনিতে বাৰে বাৰে কৈ থওঁ এনেকৈ নাভাবিব যে এইখিনি কৰাৰ লগে লগে কিবা এটা মেজিক হৈ যাব দেই একো যাদু নহ'ব নোৱাৰে কিয় কৰিব দিছোঁ ই আপুনি এই পাঁচটা কাম আপুনি আজীৱন কৰিব লাগিব সন্তানৰ হৈ এইখিনি কাম নিস্বাৰ্থভাৱে আনকণ্ডিশ্যনেলি অন্তঃকৰণেৰে কৰিবই লাগিব সন্তানক শুই উঠিয়েই সন্তানৰ হৈ সদায় শুদ্ধ আশীৰ্বাদ দিয়ক তুমি মাষ্টাৰ শক্তিশালী তুমি জ্ঞানী তুমি পৰম পিতা পৰমাত্মাৰ ঈশ্বৰ আল্লাহ গদ ভগৱানৰ সন্তান মই তোমাৰ শ্ৰেষ্ঠ পালনা কৰোঁ মই তোমাৰ শ্ৰেষ্ঠ মাতা তুমি কৰা হাজাৰ ভুলক মই ক্ষমা কৰি দিছোঁ আৰু তুমি যেনেকুৱাই মই তোমাক তেনেকৈ গ্ৰহণ কৰিছোঁ আজিৰে পৰা তুমি মোৰ পৰম সহযোগী মই তোমাৰ প্ৰতিটো খোজত তোমাৰ প্ৰতিটো কথাত মই তোমাক সহযোগ কৰিম আৰু আজিৰ দিনটোত মই তোমাক কোনো কাৰণত খং গালি গালাজ বেয়া কথা উচ্চস্বৰত কথা নকওঁ এইটো প্ৰতিশ্ৰুতি নিজে নিজক লওক এই পাঁচটা কথাৰ প্ৰতি খুব বেছি আপুনি মনোযোগ ৰাখিব যেতিয়া ভাত খাই থাকে সেই সময়ত যাতে কোনো ধৰণৰ নিগেটিভ কথা গালি গালাজ টানকেও আপুনি শব্দ নকয় খুব বেছি এটেনশ্যন ৰাখিব কিন্তু দেই যেতিয়া সন্তানে ভাত খাই থাকে বা কিবা খাই থাকে সেই সময়ত আপুনি সন্মুখত বহি কেৱল শুদ্ধ ভাইব্ৰেশ্যন দিয়ক সন্তান হিচাপে নহয় আত্মা হিচাপে সেইবাবে আত্মাৰ জ্ঞান এতিয়া আমি লোৱাটো খুব বেছি আৱশ্যক হৈ পৰিছে শৰীৰকেন্দ্ৰিক হৈ যদি চিকিৎসা কৰো কেতিয়াও মানসিক সমস্যাৰ সমাধান হ'ব নোৱাৰে আত্মা জানি আত্মা বুজি আত্মা দেখিহে আমি কিন্তু এতিয়া চিকিৎসা কৰাৰ সময় সমাগত আত্মা মানে কি জীৱ কনচিয়াচনেছ চেতনা যে ইয়াত স্থান লৈ থাকে দেই সেইবাবে চেষ্টা কৰক সন্তানে যেতিয়া খায় খোৱাৰ সময়ত সন্মুখত বহক সেই খাদ্যত আপোনাৰ শুদ্ধ ভাইব্ৰেশ্যন দিয়ক এয়া অমৃত পাণ কৰি আছে এই অমৃতত স্বয়ং ঈশ্বৰ আল্লাগত ভগৱান পৰম পিতা পৰমাত্মাই শক্তি জ্ঞান আনন্দ সুখ প্ৰেম একাগ্ৰতা দিব্যতা শক্তি ভৰাই তুলিছে তাৰ বাদে যেন আপোনাৰ বেলেগ কথা মুখৰ পাণ ওলায় সিহঁতে যেতিয়া খাদ্য খাই থাকে চেষ্টা কৰিব কথা যিকোনো কথা যাতে সিহঁতৰ লগত আপুনি ডিচকাশ্যন নকৰে শান্তিপূৰ্বকভাৱে খাদ্য খাবলৈ দিব দ্বিতীয়টো হৈছে সন্তানে যি খাদ্য খাই ভাল পায় তাৰ প্ৰতি লক্ষ্য ৰাখিব কিন্তু সেইবোৰ এইটো কোৱা নাই বাহিৰৰ বাটৰ পৰা জাংক ফুড আনি পেলাই বেলেগ ৰেষ্টুৰেণ্টৰ পৰা জমেটো এইবিলাক কৰি পেলাই আপোনাক জাংক ফুড দিবলৈ কোৱা নাই সন্তানে যি খাদ্য খাই বাহিৰতো ভাল পায় সেইবিধ খাদ্য আপুনি ঘৰতে বনাবলৈ ভালকৈ বনাবলৈ আপুনি নিজক ট্ৰেইনিং দিয়ক বহুত ইম্পৰ্টেণ্ট এতিয়া ঘৰ সংসাৰক লৈ আমি ব্যস্ত হ'ব লাগিব দেই এতিয়া ঘৰ সংসাৰ সন্তানলৈ ব্যস্ত হোৱাৰ সমাগত সমাগত যিসকলৰ সন্তান এতিয়াও বিপথে যোৱা নাই মই সেইসকলক বাৰে বাৰে কৈ আছো তেওঁলোকে ভালপোৱা খাদ্য বনাই খুৱাবলৈ চেষ্টা কৰক তৃতীয়তে সন্তানৰ লগত সদায় বন্ধুসুলভ কথা বতৰা ডিচকাশ্যন কৰক সমাজত কি ঘটি আছে বিদেশত কি ঘটি আছে ক'ত কি হৈ আছে কি ডাঙৰ নিউজ চলি আছে পৃথিৱীৰ কি খবৰ সন্তানৰ লগত ধুনীয়াকৈ আলোচনা কৰক যে তুমি গম পাইছানে এইটো হৈ আছে কি হৈ আছে তেওঁলোকৰ অপিনিয়ন শুনক আপুনি তেওঁলোকে কি ক'ব বিচাৰিছে দেই বহুত ইম্পৰ্টেণ্ট এটি ক্লাছ ৰুমত পঢ়া সন্তানে আপোনাক অপিনিয়ন দিব কিন্তু যদি আপুনি খুব ভালকৈ আলোচনা কৰে চতুৰ্থতে কেতিয়াও সন্তানৰ মগজত কম্পিটিশ্যন কম্পেৰিজনৰ মনোভাৱ সোমোৱাই নিদিব বহুত বেছি এলাৰ্ট থাকিব কেতিয়াও কম্পিটিশ্যন কম্পেৰিজনৰ সোমোৱাই নিদিব তাতকে দুটামান বেছি পোৱাটোৰ কথা যাতে আপুনি তাৰ মনত কম্পিটিশ্যন ভাৱ সোমোৱাই নিদিয়ে সদায় কব তুমি মোৰ পৰম শ্ৰেষ্ঠ সন্তান তুমি মোৰ বিশেষ সন্তান তুমি মোৰ বাবে ইউনিক চাইল্ড থেংক ইউ পৰমাহ্মা থেংক ইউ আল্লাহ ঈশ্বৰ ঘট ভগৱান তোমাক মোৰ সন্তান দিয়াৰ বাবে এনেকে ৰাতিপুৱা সদায় শুই উঠিয়ে সন্তানক এনেকে